গাইস আজি ৰাতিপুৱা আহিলো কাপোৰ ধুবলৈ কাৰণে কালি ৰাতি মাছ ধৰি গোটেই কাপোৰ লেতেৰা হ'ল দেখিছে নাই এইবোৰ ধুবলৈ আহিছো আজি ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভণি কৰি দিছো চাই থাকক এয়া বাল্টিং পানী মাজত কাপোৰ তিয়াই থৈ আহিছো দিয়া ইফালে কাপোৰখিনি লৈ গৈছো ধুই আহি এয়া ললো মাছ বাচিবলৈ আপোনালোকক যে কৈছিলো যে এয়া চক মাছ ধৰিলো বুলি এয়া মাছ আৰু আছে এইখিনি সৰু মাছ এয়া বাচি আছো এতিয়া তাৰপৰা আকৌ এগাল ছাগলীগাল খেদি খেদি আমাৰ লগত থকা ল'ৰাটোৱে লৈ গৈ আছে মাছকেইটা বাচি হৈ গ'ল এতিয়া ধুই লৈছোঁ ধুইও মানে হৈ গ'ল আৰু আপোনালোকক এবাৰ বোলো দেখাই দিওঁ ধোৱাৰ পিছত এই দেখিছেনে মোৰ নৈ মাছ হয় এয়া তাৰপিছত এয়া চব ফ্ৰিজত গোটেই মাছেই মাছ দেখিছেনে এইয়া তলফালে মোনাটো সোমাই আছে মাছ এবাৰ বোলো দেখাই দিওঁ আপোনালোকক তাৰপিছত এয়া মোৰ জোৱাইটোৱে টেঙা চাটনি কৰিলে এয়া এতিয়া টেঙা চাটনিখিনিও খাই লওঁ মাছকেইটা কাটি বাচি বনাই এয়া এতিয়া খাই আছোঁ ভাত দেখিছে নাই এয়া খাই আছোঁ ভাত এতিয়া মাছ বনাই মেলি দুপৰীয়া সাজটো খাই আছোঁ ৰাতিপুৱা যে কাপোৰখিনি ধুইছিলোঁ এয়া শুকালে কাপোৰখিনি লৈ আহিছোঁ ঘৰলৈ এইয়াতো আমাৰ ঘৰ দেখিছেনে কাপোৰগাল লৈ গৈছোঁ সন্ধিয়া সময়ত আহিলোঁ এয়া নদী কিনাৰত অলপমান ফুৰি যাওঁ বুলি দেখিছে নাই এয়া সন্ধিয়া সময়ত অলপমান নদী কিনাৰত ফুৰি ভাল লাগে যে সেইটো কাৰণে আহিছোঁ অলপমান কিনাৰৰ পৰা আহিয়ে সন্ধিয়া হ'ল আৰু ৰাতিৰ কাৰণে ওলকবি কাটি আছোঁ ওলকবি মাছ দি বনাম এয়া কাটি আছোঁ চব